এই মুহূর্তে মই উজান বজাৰৰ মাছ বজাৰত উপস্থিত আছো। এই মুহূৰ্তে দেখুৱাইছো যে উজান বজাৰৰ এই মুহূৰ্তত মাছৰ পাইকাৰী যিখন বজাৰ আছে সেই বজাৰখনৰ দৃশ্য দেখুৱাইছো। এনেদৰে মাছে মাছ দেখিবলৈ পোৱা গৈছে আৰু প্ৰকাণ্ড প্ৰকাণ্ড মাছ প্ৰায় 15 কেজি 20 কেজি এনেধৰণৰ মাছ ইয়াত দেখিবলৈ পোৱা গৈছে। উৰুকাৰ নিশা সকলোৱে এসাঁজ লগে ভাগে খোৱাৰ কাৰণে এই মুহূৰ্তত উজান বজাৰত একাংশ লোকে ভিৰ কৰিছে, কিন্তু কিছু সময় পিছতে ইয়াত বৃদ্ধি বাঢ় নোপোৱা অৱস্থা দেখিবলৈ পোৱা যাব। এই মুহূৰ্তত পাইকাৰী বজাৰত দেখাইছো, পাইকাৰী বজাৰত এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড মাছসমূহ ইয়াত ইয়াত আছে আৰু গ্ৰাহকৰ বাবে অপেক্ষা কৰিছে। মই কিছু পৰিমাণে জানিব বিচাৰিম, 7 কেজি 8 কেজি 10 কেজি 15 কেজি এই চাইজৰ মাছ। ডাঙৰ মাছটো কি আছে? ডাঙৰ আপোনাৰ ৰৌ হ'ব, ভকুৱা হ'ব আৰু চিতলো আছে 5 কেজি 7 কেজি চাইজৰ। আৰু চাইলোকে অইন বছৰতকৈ এইবাৰ মাছ বেছি আহিছে নেকি? বেছি আহিছে। কেনে আশা কৰিছে গ্ৰাহকৰ? কেনে আশা কৰিছে? দেখুৱাইছো মাছৰ বজাৰ দেখুৱাইছো, এনেদৰে বিধি বাদ নোপোৱা অৱস্থা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত উজান বজাৰৰ মাছ বজাৰত। আৰু কিছুসময় পিছতেই গ্ৰাহক দুই এজন গ্ৰাহক আহিছে যদিও কিছুসময় পিছতেই গ্ৰাহকৰ ভিৰ কৰা দেখিবলৈ পোৱা যাব। ইয়াত দেখুৱাইছো বৰালি মাছ, চিতল মাছ। যিহেতু উৰুকা বুলি ক'লে চিতল মাছৰ নামটো মনলৈ আহে, তেনে ক্ষেত্ৰত চিতল মাছ যথেষ্ট ডাঙৰ ডাঙৰ দেখিবলৈ পোৱা গৈছে। কিমান ডাঙৰ মাছ আহিছে এইবাৰ? চিতল মই আনিছোঁ 15 কিলো 15 কিলো আৰু বৰালি 20 কিলো 20 কিলো বিক্ৰী হৈ গ'ল নে? 20 কিলো বৰালি বিক্ৰী হৈ গ'ল হৈ গ'ল। এবাৰ যোৱা বছৰতকৈ এইবাৰ মাছ বেছি আহিছে নেকি? বেছি মানে অহা নাই, মিডিয়াম দামত। আমি কিছু তলত যাবলৈ চেষ্টা কৰিম। আমি যিখন খুচুৰা বজাৰ আছে, মাছৰ যিখন খুচুৰা বজাৰ আছে, আমি সেইখন বজাৰত যাবলৈ চেষ্টা কৰিম আৰু আমি দেখুৱাই যাম খুচুৰা ব্যৱসায়ত কেনেদৰে গ্ৰাহকৰ এই মুহূৰ্তত কেনেকৈ ভিৰ দেখিবলৈ পোৱা গৈছে। আমি সেই দৃশ্য দেখুৱাই যাম আৰু খুচুৰা ব্যৱসায়ৰ পৰা আমি জানিব বিচাৰিম আচলতে মাছৰ দাম কিমান বা তেওঁলোকে কিমান দাম এইবাৰ আশা কৰিছে। আৰু স্বাভাৱিকতে ইয়াত এই বিহু বুলি কিছু পৰিমাণে দাম বৃদ্ধি হ'ব, যদিও ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছে যে অত্যাধিক দাম বৃদ্ধি কৰিব নোৱাৰিব। তেনে ক্ষেত্ৰত আমি এই মুহূৰ্তত যথেষ্ট লোক দেখিছোঁ, গ্ৰাহকসকলক আমি দেখিছোঁ আৰু বহু লোকে ইয়ালৈ আহিছে, মাছ চাবলৈ আহিছে, মাছ ক্ৰয় কৰিবলৈ আহিছে। এই মুহূৰ্তত মই দৃশ্যসমূহ দেখুৱাইছোঁ, এয়া উজান বজাৰৰ খুচুৰা ব্যৱসায়ী আৰু বিশেষকৈ উৰুকা উপলক্ষে বহা এইখন বজাৰ, মাছৰ বজাৰ। ইয়াত প্ৰকাণ্ড প্ৰকাণ্ড মাছ দেখিবলৈ পোৱা গৈছে, সকলো ধৰণৰ মাছে আছে ইয়াত। আৰু এই মুহূৰ্তত পুৱতি নিশা এই মুহূৰ্তত যথেষ্ট গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। মই গ্ৰাহকৰ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম, লগতে দৃশ্যসমূহ দেখুৱাই যাম। এয়া উজান বজাৰৰ যিখন বজাৰ, বিহু উপলক্ষে বহা এইখন বজাৰ, উজান বজাৰৰ বজাৰ। আৰু ইয়াত দেখুৱাইছোঁ প্ৰকাণ্ড প্ৰকাণ্ড মাছ আৰু গ্ৰাহক আছে। মই কিছু পৰিমাণে গ্ৰাহকৰ পৰা জানিব বিচাৰিম, দাদা আপুনি ক্ৰয় কৰিব আহিছে চাগে? ক্ৰয় কৰিব আহিছে, মাছ চাব আহিছে নে ক্ৰয় কৰিব আহিছে? ক্ৰয় কৰিব। কেনেকুৱা কেনেকুৱা পাইছে এইবাৰ মাছ? যথেষ্ট ডাঙৰ ডাঙৰ দেখিছোঁ, যথেষ্ট ডাঙৰ ডাঙৰ আহিছোঁ এতিয়া চাবলৈ অলপ চাই লওঁ। খুব ৰাতিপুৱা আহিছে? আমি জাষ্ট আহিছোঁহে, চাব আহিছোঁ। ডাঙৰ ডাঙৰ মাছ দেখিছে? দেখিছোঁ দেখিছোঁ। ক্ৰয় কৰিব নিশ্চয় হয়। আৰু উজান বজাৰৰ আচলতে এইখন বজাৰত বহু লোক আহে, কি ক'ব বজাৰৰ বিষয়ে কি ক'ব? আমি ফাৰ্ষ্ট টাইম আহিছোঁ একচুৱেলি, আমি ইমান নাজানো, হয় বুলি শুনিছোঁ সেইটো কাৰণে আহিছোঁ। নিশ্চয় আমি দৃশ্য দেখুৱাই যাম। আমি প্ৰাগনিশ্চৰ দৰ্শকসকলক দিনত আচলতে কিমান মানুহ আহে সকলো দৃশ্য দেখুৱাই যাম। এই মুহূৰ্তত আমি দেখুৱাইছোঁ পাইকাৰী বজাৰখন আৰু খুচুৰা ব্যৱসায়ত এই মুহূৰ্তত গ্ৰাহকৰ যথেষ্ট ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালভাৱে পাইকাৰী বজাৰতো কিন্তু যথেষ্ট লোক আছে, তাৰ পৰাও ক্ৰয় কৰিছে, লগতে খুচুৰা ব্যৱসায়তো ক্ৰয় কৰিছে। মুঠৰ ওপৰত সকলোৱে এই উৰুকাৰ নিশা এসাঁজ লগে ভাগে খাবলৈ এনেদৰে উজান বজাৰত ভিৰ কৰিছে মাছ ক্ৰয় কৰিবলৈ।